ইয়াত এই ধৰণে সমবেত হবলৈ পাইছো। শংকৰদেৱ সংঘৰ প্ৰাক্তন প্ৰধান সম্পাদক খেলুৱৈ জীৱনত আপুনি প্ৰদৰ্শন কৰা অসাধাৰণ প্ৰতিভাৰ বাবে ভাৰত চৰকাৰে অৰ্জুন ভাৰতীয় প্ৰদান কৰিছে। 2020 চনত মাৰ্চত টকিঅ' অলিম্পিকত যোগ্যতা অৰ্জনৰে পদক লাভ কৰাৰ লগতে 2023 চনৰ মাৰ্চত দিল্লীত অনুষ্ঠিত মহিলা বক্স ভাল লাগিছে, বহুত বেছি ভাল লাগিছে যিহেতু ইয়াত আহি পালোহি আৰু ৰণাংগন বনাম এই বছৰৰ মুখীয়া হৈছে। বহুতেই বেছি ভাল লাগিছে এনেদৰে এৱাৰ্ডে আৰু বেছি আগবাঢ়ি যাবৰ কাৰণে অনুপ্ৰাণিত কৰে। চেষ্টা কৰিম যাতে আগন্তুক সময়তো মই এনেদৰে আগবাঢ়ি যাব পাৰোঁ, আমাৰ অসমৰ নাম উজ্বলাব পাৰোঁ আৰু সকলোকে ধন্যবাদ জনাইছোঁ ৰণাংগনৰ সংগঠনৰ, তেওঁলোকে যে মোক বঁটা প্ৰদান কৰাৰ কাৰণে। আৰু নগাঁৱত আহিও বহুত বেছি ভাল লাগিছে, সকলোৰে ইমানেই বেছি মৰম দিছে, বহুত বহুত বেছি ভাল লাগিছে। ইয়াৰ পিছত কাৰণে কিহৰ কাৰণে প্ৰস্তুতি চলাব? এছিয়ান গেমছ আছে, এছিয়ান গেমছত আমাৰ অলিম্পিক কোৱালিফিকেশ্যন আছে, তাৰ কাৰণে এতিয়া নৱপ্ৰজন্ম একাংশ যুৱক বা যুৱতী আপোনাৰ যিটো অনুপ্ৰাণিত হৈছে তেওঁলোকে কি ক'ব লগতে তেওঁলোকে কি পাইছে বৰ্তমান? হয়, যিহেতু বহুত বহুত ল'ৰা ছোৱালী খেলিবৰ কাৰণে ওলাই আহিছে, তেওঁলোকক ক'ম যে যিহেতু একো বস্তু ইম্পচিবল নহয়, আমি যদি চেষ্টা কৰোঁ নিশ্চয় সফল হ'ব পাৰি, লক্ষ্য আগত ৰাখি যদি কাম কৰি যায় নিশ্চয় সফল হ'ব। সপোন ডাঙৰ দেখিব লাগে। হয়, নিশ্চয় সপোন ডাঙৰ দেখিব লাগে। ইয়াত এই ধৰণে সমবেত হবলৈ পাইছো। শংকৰদেৱ সংঘৰ প্ৰাক্তন প্ৰধান সম্পাদক ভাৰতীয় ক্ৰীড়া জগতক আলোড়িত কৰিছে। খেলুৱৈ জীৱনত আপুনি প্ৰদৰ্শন কৰা অসাধাৰণ প্ৰতিভাৰ বাবে ভাৰত চৰকাৰে অৰ্জুন ভাৰতীয় প্ৰদান কৰিছে। 2020 চনত মাৰ্চত টকিঅ' অলিম্পিকত যোগ্যতা অৰ্জনৰে পদক লাভ কৰাৰ লগতে 2023 চনৰ মাৰ্চত দিল্লীত অনুষ্ঠিত মহিলা বক্স ভাল লাগিছে, বহুত বেছি ভাল লাগিছে যিহেতু ইয়াত আহি পালোহি আৰু ৰণাংগন বনাম এই বছৰৰ মুখীয়া হৈছে। বহুতেই বেছি ভাল লাগিছে এনেদৰে এৱাৰ্ডে আৰু বেছি আগবাঢ়ি যাবৰ কাৰণে অনুপ্ৰাণিত কৰে। চেষ্টা কৰিম যাতে আগন্তুক সময়তো মই এনেদৰে আগবাঢ়ি যাব পাৰোঁ, আমাৰ অসমৰ নাম উজ্বলাব পাৰোঁ আৰু সকলোকে ধন্যবাদ জনাইছোঁ ৰণাংগনৰ সংগঠনৰ, তেওঁলোকে যে মোক বঁটা প্ৰদান কৰাৰ কাৰণে। আৰু নগাঁৱত আহিও বহুত বেছি ভাল লাগিছে, সকলোৰে ইমানেই বেছি মৰম দিছে, বহুত বহুত বেছি ভাল লাগিছে। ইয়াৰ পিছত কাৰণে কিহৰ কাৰণে প্ৰস্তুতি চলাব? এছিয়ান গেমছ আছে, এছিয়ান গেমছত আমাৰ অলিম্পিক কোৱালিফিকেশ্যন আছে, তাৰ কাৰণে এতিয়া প্ৰিপেৰেশ্যন কৰিম। নৱপ্ৰজন্ম একাংশ যুৱক বা যুৱতী আপোনাৰ যিটো অনুপ্ৰাণিত হৈছে তেওঁলোকে কি ক'ব লগতে তেওঁলোকে কি পাইছে বৰ্তমান? হয়, যিহেতু বহুত বহুত ল'ৰা ছোৱালী খেলিবৰ কাৰণে ওলাই আহিছে, তেওঁলোকক ক'ম যে যিহেতু একো বস্তু ইম্পচিবল নহয়, আমি যদি চেষ্টা কৰোঁ নিশ্চয় সফল হ'ব পাৰি, লক্ষ্য আগত ৰাখি যদি কাম কৰি যায় নিশ্চয় সফল হ'ব। সপোন ডাঙৰ দেখিব লাগে। হয়, নিশ্চয় সপোন ডাঙৰ দেখিব লাগে। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। বিভিন্ন খা খবৰৰ বাবে চাই থাকিব ইছান নিউজ। ধন্যবাদ।